নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিবলৈ লৈছো when আৰু whenever মাজত পাৰ্থক্য কি আমি কেতিয়াবা when ইউজ কৰিব লগা হয় আমি কেতিয়াবা whenever ইউজ কৰিব লগা হয় কোনবোৰ সিচুৱেশনত আমি কেনেদৰে when ইউজ কৰিম কোনবোৰ সিচুৱেশনত আমি কেনেদৰে whenever ইউজ কৰিম তাৰ বিষয়ে সকলোখিনি জানিবলৈ যত্ন কৰিম আজিৰ এই ভিডিঅ'টো ইন্টাৰেষ্টিং হ'ব আপোনালোকেও যদি when আৰু whenever ব্যৱহাৰ কৰাত কেতিয়াবা অসুবিধা পায় তেতিয়াহলে এই ভিডিঅ'টোৰ পৰা আপোনালোকে আপোনালোকৰ কনসেপ্ট ক্লিয়াৰ কৰিব পাৰিব সো আহক এটা টপিকটো ডিসকাস কৰো প্ৰথমে আমি চাও when আমি কেনেদৰে বাক্যবোৰত ব্যৱহাৰ কৰিব পাৰো আমি যদি বাক্যটোৰ দ্বাৰা ক'ব লগা হয় যে যেতিয়া কোনো এটা টাইমৰ কথা ক'ব লগা হয় সেই টাইম কোনৰ বিষয়ে আমি কওঁতে অসমীয়াত কেনেদৰে ব্যৱহাৰ কৰো আমি কওঁ যে যেতিয়া এই যেতিয়াটোৰ কাৰণে আমি when ব্যৱহাৰ কৰিব পাৰো মই এটা এক্সাম্পলৰ মাধ্যমেৰে আপোনালোকক বুজাবলৈ যত্ন কৰো সো মই এটা যদি এক্সাম্পল কওঁ যে তুমি কি কৰা যেতিয়া তোমাক দেউতাই গালি পাৰে তুমি কি কৰা যেতিয়া তোমাক দেউতাই গালি পাৰে বুলি ক'বলৈ যাওঁতে এই যেতিয়াটোৰ কাৰণে আমি when ইউজ কৰো তেতিয়া আমি এই বাক্যটো ইংৰাজীত যেতিয়া ক'ব লগা হ'ব তেতিয়া আমি কম যে what do you do when your father scolds you এই বাক্যটো আমি ক'ব লাগিব আমি কি কলো what do you do তুমি কি কৰা what do you do মানে তুমি কি কৰা when your father scolds you যেতিয়া তোমাৰ দেউতাই তোমাক গালি পাৰে এনে ধৰণে আমি when ব্যৱহাৰ কৰিব লাগিব আৰু দুই তিনিটা এক্সাম্পল চাও যাতে আপোনালোকৰ বাবে কনসেপ্টটো সহজ হৈ পৰে Next example to hold, she got married when she was 25 years. এই বাক্যটো সব কি কৈছে she got married তাই বিবাহ হৈছিল তাই মানে বিয়া পাতিছিল কেতিয়া বিয়া পাতিছিল when she was 25 years যেতিয়া তাইৰ 25 বছৰ আছিল যি সময়ত তাইৰ বয়স আছিল 25 বছৰ সেই সময়ত তাই বিয়া পাতিছিল বুলি কওঁতে আমি বাক্যটো কলো যে she got married when she was 25 years তেনে ধৰণে আমি নেক্সট এটা এক্সাম্পল ক'ব পাৰো যে she offers me a cup of tea when I go her home এই বাক্যটো সব কি কৈছে she offers me a cup of tea তাই মোক একাপ চাহ দিয়ে তাই মোক একাপ চাহ অফাৰ কৰে কেতিয়া অফাৰ কৰে when I go her home মই যেতিয়া তাই ঘৰলৈ যাওঁ সো যেতিয়া তাই ঘৰলৈ যাওঁ বুলি কওঁতে আমি কলো when I go her home মই যেতিয়া তাই ঘৰলৈ যাওঁ ঠিক তেনে ধৰণে আমি নেক্সট এটা এক্সাম্পল ক'ব পাৰো যে with whom do you talk when you feel alone এই বাক্যটো সব কি কৈছে with whom do you talk মানে তুমি কাৰ লগত কথা পাতা when you feel alone যেতিয়া তুমি অকলশৰীয়া অনুভৱ কৰা তুমি কাৰ লগত কথা পাতা বুলি কওঁতে আমি বাক্যটো কলো with whom do you talk when you feel alone তুমি যেতিয়া অকলশৰীয়া অনুভৱ কৰা তুমি কাৰ লগত কথা পাতা আপোনালোকক যিটো টেন্সত দৰকাৰ হয় সেই টেন্সতে আপোনালোকে বাক্যখিনিত when ব্যৱহাৰ কৰিব পাৰে আপোনালোকক যদি নেগেটিভত দৰকাৰ হয় আপোনালোকে নেগেটিভত ইউজ কৰিব পাৰে আপোনালোকক যদি এফাৰ্মেটিভত দৰকাৰ হয় আপোনালোকে এফাৰ্মেটিভত ইউজ কৰিব আপোনালোকক ইন্টাৰোগেটিভ সেন্টেন্সত দৰকাৰ হলে মই যেনে ধৰণে আপোনালোকক ইন্টাৰোগেটিভ সেন্টেন্সত ইউজ কৰি দেখুৱালো তেনে ধৰণে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে টেন্স আপোনাৰ যি টেন্সত প্ৰয়োজন হয় সেই টেন্সতে আপুনি বাক্যখিনি ব্যৱহাৰ কৰিলেই হয় এতিয়া চাও আমি whenever আমি কেনেদৰে ইউজ কৰিব পাৰো আমি যেতিয়া বাক্য এটাত whenever ইউজ কৰিব লগা হয় তেতিয়া বাক্যবোৰত whenever টোৱে বুজায় যেতিয়াই বুলি ক'বলৈ যাওঁতে আমি whenever ইউজ কৰিব লাগিব আমি when ইউজ কৰিছিলো যেতিয়া বুজাবৰ বাবে আৰু আমি যেতিয়াই বুলি যেতিয়া ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি whenever ইউজ কৰিব লাগে সো এটা এক্সাম্পলৰ মাধ্যমেৰে অকমান বুজিবলৈ যত্ন কৰো মই যেতিয়া এটা বাক্য কওঁ যে তাই যেতিয়াই খং উঠে মানে তাই এটো হ্যাবিট হয় তাইৰ হ্যাবিটৰ বিষয়ে কৈছো সো তাই যেতিয়াই খং উঠে তাই চিঞৰি কান্দে এনে ধৰণৰ বাক্য ক'বলৈ যাওঁতে আমি whenever ইউজ কৰিব লগা হয় আমি যেতিয়াই বুলি যেতিয়া বাক্যটোৰ দ্বাৰা প্ৰকাশ কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত whenever ইউজ কৰো এতিয়া দুই চাৰিটা এক্সাম্পলৰ মাধ্যমেৰে ইয়াক বুজিবলৈ যত্ন কৰো ফাৰ্স্ট এক্সাম্পলটো আমি ক'ব পাৰো যে মই যেতিয়াই সময় পাওঁ মই মোৰ ককা আইতাক লগ কৰিবলৈ যাওঁ এই বাক্যটো চাওক মই যেতিয়াই সময় পাওঁ মানে মই সময় পালেই তালৈ যাওঁ মোৰ এটো হ্যাবিট সো এনে ধৰণে যেতিয়া ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি whenever ইউজ কৰিম তেতিয়া আমি বাক্যটো কম যে whenever I get time মানে মই যেতিয়াই সময় পাওঁ I go to visit my grandparents. So বাক্যটো সব কি ক'লে whenever I get time I go to visit my grandparents. মই মোৰ ককা দেউতাক লগ কৰিবলৈ যাওঁ কেতিয়া যাওঁ যেতিয়াই মই সময় পাওঁ ঠিক তেনে ধৰণে নেক্সট এটা এক্সাম্পল ক'ব পাৰো যে whenever she gets angry she cries loudly
whenever she gets angry, তাই যেতিয়াই খং উঠে, she cries loudly, তাই চিঞৰি চিঞৰি কান্দে। এই বাক্যটো চাওক, যেতিয়াই তাই খং উঠে তাই চিঞৰি চিঞৰি কন্দাটো তাইৰ অভ্যাস। সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো whenever she gets angry, she cries loudly. ঠিক তেনেধৰণে আমি অন্য এটা বাক্য ক'ব পাৰো যে what does he do whenever he gets angry? এই বাক্যটো চাওক, এইটো মই ইন্টাৰগেটিভত কৰো। what does he do? তেওঁ কি কৰে? whenever he gets angry, যেতিয়াই তাৰ খং উঠে হি কি কৰে, মানে খং উঠিলে হি কি কৰে তাৰ বিষয়ে জানিবলৈ মই যত্ন কৰিছো। তেতিয়া মই আপোনাক প্ৰশ্নটো কেনেদৰে কৰিম, মই ক'ব লাগিব যে whenever he gets angry, যেতিয়াই তাৰ খং উঠে what does he do? তেওঁ কি কৰে? whenever you leave home, make sure you lock the door. এই বাক্যটো সব কি কৈছে, whenever you leave home, তুমি যেতিয়াই ঘৰৰ পৰা ওলাই যোৱা, ঘৰ এৰা, make sure you lock the door, নিশ্চিত হবা যে তুমি দৰজাখন মাৰিলা। তুমি দৰজাখন মাৰিলা নে নাই মৰা তাৰ বিষয়ে নিশ্চিত হবা। তুমি যেতিয়াই ঘৰৰ পৰা যোৱা, whenever you leave home, তুমি যেতিয়াই ঘৰৰ পৰা যোৱা, make sure you lock the door, নিশ্চিত হবা যে তুমি দৰজাখন লক কৰিলা নে নাই। এনে ধৰণৰ আমি বিভিন্ন বাক্যত whenever ইউজ কৰিব পাৰো। যেতিয়াই বুলি আমি যেতিয়া ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি whenever ইউজ কৰিম। আশা কৰো এই ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে when আৰু whenever ৰ মাজত ডিফাৰেন্স কি, আমি কেনেদৰে বাক্যত ব্যৱহাৰ কৰিব লাগে। যদি ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো প্ৰথমতে লাইক কৰক আৰু সকলোৰে মাজত শ্বেয়াৰ কৰক, যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে ইংৰাজীৰ এই কথাবোৰ ঘৰতে থাকি সহজে শিকিব পাৰে। আৰু যদি আপোনাৰ কিবা কুৱেশ্যন আছে, কিবা টপিক আছে, আপোনালোকে মোক কমেন্ট বক্সৰ মাধ্যমেৰে জনাব পাৰে। মই ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকৰ লগত কথা পাতিবলৈ যত্ন কৰিম। আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব। এই চেনেলটোৰ জৰিয়তে মই ইংলিছ গ্ৰামাৰ আৰু স্পোকেন ইংলিছৰ বিভিন্ন টপিকৰ বিষয়ে আপলোড কৰি থাকো আৰু আপোনালোকে নটিফিকেশন পাব, ভিডিঅ'বোৰ চাব পাৰিব। Thank you for watching this video.